হাই ফ্ৰেণ্ডছ, আজি এটা নতুন ভিডিঅ' লৈ আহিছোঁ। আমাৰ লগত ডবাৰমেনৰ পাপি এভেইলেবল আছে। কাৰোবাক যদি ডবাৰমেনৰ পাপি লাগে আমাক যোগাযোগ কৰিব পাৰিব। এই পাপিকেইটা ফাৰ্ষ্ট ভেকচিনেশ্যন কমপ্লিটেড হয়। পাপিকেইটা কোৱালিটি আপোনালোকে ভিডিঅ'টো চাগে নিশ্চয় চাইছে। হোম ব্ৰিডিং পাপিজ হয় আৰু ইহঁতৰ বয়স হৈছে 56 ডেইজ। এয়া চাওক মাকৰ লগত কিমান ধুনীয়াকৈ খেলি আছে। ডবাৰমেন এবিধ বহুত ভাল ফেমিলি প্লাছ গাৰ্ড ডগ হয়। গাৰ্ড ডগটো ইহঁত বহুত ভাল, ডবাৰমেনতকৈ গাৰ্ড ডগ চাগে নায়েই। আৰু মোৰ যদি ভিডিঅ'টো ভাল লাগিল তেতিয়াহ'লে মোৰ চেনেলটো এবাৰ ছাবস্ক্ৰাইব কৰি দিব নাপাহৰিব। ধন্যবাদ বন্ধুসকল।